হাজার সনৰ কোনে নাপালো আপুনি এতিয়াহে কৈছে বানপানী ক্ষতিগ্রস্ত ৰাজ সাহায্য লাগে ৰব কেতিয়া বানপানী হল আপোনাৰ 2000 চনৰ কোনে নাপালো আপুনি এতিয়াহে কৈছে 2000 চনৰ 2000 আপনার ঘর এটা বনাই দিব কালি পরশির প্রায় ঘর তো স্টার্ট করে দে 2000 চনৰ কথা মনত নেলাগে আপুনি এতিয়াহে কৈছে 2000 বানপানী ক্ষতিগ্রস্ত ৰাজ সাহায্য লাগে ৰব কেতিয়া বানপানী হল আপোনাৰ 2000 চনৰ কোনে নাপালো আপুনি এতিয়াহে কৈছে 2000 চনৰ ইন্ডিভিজুয়াল বেনিফিট কিবা যদি আজিৰ পৰাই কামটো আৰম্ভ কৰি দিয়ে কৰি আপোনাক ঘৰ এটা বনাই দিব কালি পৰশিৰ পৰাই ঘৰটো ষ্টাৰ্ট কৰি দিয়ে 2000 চনৰ কথা মনত নেলাগে বস্তু হয় দিলে অশান্ত কৈ দিবা।